হাই ফ্ৰেণ্ড, ৱেলকাম বেক টু মাই চেনেল জুমিয়া এণ্টাৰটেইনমেণ্ট। আজি মোৰ ছোৱালীজনীৰ বাৰ্থডে। এইজনী মোৰ ছোৱালী, তাই বৰ লাজ কৰে, সকলোকে আপোনালোকে লাজ কৰে দেখিছে। তাই মোক খেলি দিছে। তাইৰ বাৰ্থডেৰ দিনা সকলোৱে আশীৰ্বাদ কৰিব যাতে তাই ভালে কুশলে থাকে। আজি মই তাইৰ বাৰ্থডেৰ কিছু মুহূৰ্ত দেখুৱাম আপোনালোকক। এয়া বাৰ্থডেৰ কেক কাটিব তাই আজি। আমি কেক কাটিম, মই মম জ্বলাই আছোঁ। এয়া মা, শাহুমা মোৰ, বেটীৰ আইতা। আৰু এই কেকটো যে দেখিছে, এই কেকটো মই নিজে বনাইছোঁ ঘৰতে। কাৰণ কৰোণাৰ কথা, য'ৰে পৰাতো কেক আনি খুৱাব বা কেক আনি আমি খাব নোৱাৰোঁ, চেলিব্ৰেট কৰিব নোৱাৰোঁ, সেইকাৰণে মই নিজে বনাইছোঁ। ইয়াৰ ৰেচিপিটো মই আপোনালোকক দি দিম। ইউজ কৰিছে আপোনালোকে শুনিবচোন, তাই কেনেধৰণে ইউজ কৰিছে শুনিব আপোনালোকে, আপোনালোকৰ হাঁহি উঠি যাব শুনিলে। কেক কটা হৈ গ'ল, এতিয়া কেক খুৱাই দিব। তাই মোক কেক খুৱাই দিছে, চাই লওক। তাৰপিছত দেউতাকক বিচাৰিছে, দেউতাকক কেক খুৱাইছে, বিচাৰিয়ে পোৱা নাছিলে। তাৰপিছত দিব আইতাকক, এয়া আইতাক, আইতাকক ইয়াত ভনীয়েক, এইজনী ভনীয়েক তাইৰ ভনীয়েকক দিছে। তাৰপিছত খুৰাকক দিলে, এয়া খুৰা। তাৰপিছত তাই এতিয়া নিজে নাখায়, সকলোকে খুৱাই আছে, মই খুৱাই দিলোঁ তাইক। এয়া পেহীয়েক তাইৰ, পেহী হয়, এয়া খুৰীমা তাইৰ, সকলোকে খোৱা হৈ গ'ল। কেকৰ ৰেচিপিটো আপোনালোকক দিম, আপোনালোকে চাই যাওক। মই লৈছোঁ দুটা কণী, এয়া কণী দুটা মই ভাঙি লৈছোঁ, কণী দুটা মই ভাঙি ল'ম, দুটা কণী ভাঙি লৈছোঁ। তাৰপিছত কণী দুটা আপোনালোকে ধুনীয়াকৈ মিক্স কৰিব লাগিব। মই এতিয়া কণী দুটা মই মিক্স কৰি আছোঁ, দুটা এয়া মিক্স হৈ গ'ল দুটা। এতিয়া দিম মই চেনীৰ গুড়ি, মই চেনি গুড়া কৰি লৈছোঁ। মই দিম ডেৰ কাপ, আপোনালোকে বেছিও দিব পাৰে, বেছি দিলে বেছি মিঠা হ'ব, কমকৈ দিলে অলপ কম মিঠা হ'ব। এয়া চেনীৰ গুড়াখিনিও মই সমানে মিক্স কৰি লৈছোঁ, মিক্স কিন্তু ধুনীয়া মিক্স হ'ব লাগিব। এয়া মই মিক্স কৰি লৈছোঁ, আপোনালোকে চাওক, এয়া মিক্সৰণ হৈ আছে। এয়া মিক্সৰণ হৈ গৈছে, চাই লওকচোন আপোনালোকে কি ধুনীয়াকৈ মিক্সৰণ হৈ গৈছে। মোৰ হাতত যিহেতু মিক্স কৰা হেৰি নাই, মই চামুচতে মিক্সৰণ কৰিছোঁ। এতিয়া দিম মই বিস্কুট গুড়ি কৰি লৈছোঁ, বঞ্চ বিস্কুট। আপোনালোকে ময়দা দিও কৰিব পাৰিব, নাইবা বেলেগ বিস্কুটেদিও কৰিব পাৰিব। মই বঞ্চ বিস্কুট লৈছোঁ। এয়া মই বিস্কুটখিনিও সমানে মিক্স কৰি ল'ম তাৰ লগত। এতিয়া মই মিক্স কৰি আছোঁ, আপোনালোকেও তেনেকৈ মিক্স কৰি যাব, গোটেইখিনি মিলি যাব লাগিব। এয়া মই বিস্কুটটো মই মিক্স কৰি আছোঁ। এতিয়া মোৰ এই মিক্স হৈ গ'ল, মই দিছোঁ গাখীৰ, গৰুৰ গাখীৰ অকণমান দিছোঁ, গৰুৰ গাখীৰ। তাৰপিছত মই দিম অকণমান বেকিং পাউডাৰ। এতিয়া মই দিম বেকিং পাউডাৰ এক চামুচ নাইবা ডেৰ চামুচ বেকিং পাউডাৰ, জোখমতে দি দিব। আপোনালোকে বেছিকৈ বনালে বেছিকৈ দিব লাগিব। মই যিহেতু অকণমান বনাইছোঁ, মই বেকিং পাউডাৰ দি দিছোঁ এক চামুচ ডেৰ চামুচমান মই দিছোঁ। বেকিং পাউডাৰ দি কিনে আপোনালোকে মিক্স কৰি যাব। এয়া দিছোঁ মই ৰিফাইণ্ড তেল, ৰিফাইণ্ড তেল দিছোঁ অকণমান, বেছি নহয় আৰু অকণমান দিছোঁ ৰিফাইণ্ড তেল। এতিয়া গোটেইখিনি সমানে মিক্স কৰি লওঁ। এয়া মই মিক্স কৰি আছোঁ গোটেইখিনি। এতিয়া মই মিক্স কৰি আছোঁ, মই মিক্স কৰি আছোঁ, এনেকৈ ধুনীয়াকৈ মিক্স হৈ গৈছে, চাই লওক আপোনালোকে। এয়া মিক্স হৈ গৈছে ধুনীয়াকৈ, মোৰ এই মিক্সৰণ হৈ গ'ল। এতিয়া মই কৰিম কাগজ তলত, আপোনালোকে ইচু পেপাৰ থাকিলে ইচু পেপাৰ ব্যৱহাৰ কৰিব পাৰিব। মোৰ লগত ইচু পেপাৰ, মই বগা পাত এটা লৈছোঁ, তাৰ ওপৰত মই ৰিফাইণ্ড তেল ঘঁহি দিছোঁ। এখন কাপোৰত লৈ মই ৰিফাইণ্ড তেল ঘঁহি দিছোঁ গোটেই পাতটোতে, দি কিনে এতিয়া মই এখন ভিজা কাপোৰেদি ধুনীয়াকৈ মুচি দিম। এতিয়া কেকটো হওঁতে কেকটোৰ তলত লাগি নধৰে কাগজটো কুৰা, ধুনীয়াকৈ এৰা খাই আহে। এয়া এতিয়া ধুনীয়াকৈ হৈছে, চাওক লাগে আপোনালোকে। ইচু পেপাৰ যেন বা কেকত দিয়া পেপাৰ যেন লাগিছে, আমাৰ লগত যিহেতু তেনেকুৱা পেপাৰ নাথাকে, আমি এনেকৈ কৰি ল'ব পাৰোঁ নিজে নিজে ঘৰতে। এতিয়া মই যিটো পাত্ৰত কেক বনোৱাম সেইটো ওপৰত
মানে সমানকৈ পাৰি দিব পাৰি। মোৰ কেক বনোৱা সাজ নাই, সেইকাৰণে মই মানে বাতিতে দি দিছোঁ, ঘৰুৱা বাতি, অলপ ডাঙৰ চাইজত বাতিত মই দি দিছোঁ। এতিয়া মই কাটি লৈছোঁ এইখন। মোৰ কটা হৈ গ'ল। এতিয়া মই বাতিটোত তেল লৈ লৈছোঁ, এয়া তেল ঘঁহি দিছোঁ। কেকটোৰ এতিয়া লাগি নধৰে, কেকটো ধুনীয়াকৈ এৰি আহিব। কেকটো হোৱাৰ পিছত মই কাপোৰ তেল দিছোঁ। মই যিহেতু ব্ৰাছ নাই, ব্ৰাছ থাকিলে ব্ৰাছেদি কৰি ল'ব। মোৰ ব্ৰাছ নাই, মই কাগজ টুকুৰা পাৰি দিছোঁ তাত ধুনীয়াকৈ, সমানকৈ পাৰি লৈছোঁ। এতিয়া মই কেকৰ যিখিনি মই মিক্স কৰি লৈছিলোঁ ইয়াত মই ঢালি দিম। এতিয়া মই ধুনীয়াকৈ ঢালি দিছোঁ। এতিয়া এটা কড়াহী লৈ লৈছোঁ, মই কড়াহীত বনাম। কড়াহী লৈ লৈছোঁ, তাত নিমখ লৈছোঁ। মোৰ আগৰে নিমখ আছিল, এইখিনি মই আগতে কেক বনোৱা নিমখ আছিলে, মই থৈ দিছিলোঁ। আপোনালোকে দুবাৰ তিনিবাৰমান কৰিব পাৰিব। এই মই দুবাৰ কৰিলোঁ, এইখিনিৰে নষ্ট নহ'লে দুবাৰমান কৰি, দুবাৰ তিনিবাৰমান কৰিব পাৰি। এতিয়া তাত এখন মই ষ্টীল প্লেট দি ল'ম, ষ্টীলৰ লাগিব প্লেটখন। ষ্টীল প্লেট দি লৈছোঁ, তাৰ ওপৰত মই কেক বনোৱা বাতিটো, তাৰ ওপৰত মই এখন ঢাকন দি দিছোঁ। এতিয়া গেছটো ল' ফ্লেমত দি দিব আপোনালোকে, 45 মিনিটমানত হৈ যাব। এতিয়া কেকটো আপোনালোকে চাব যাতে কেকটো চুৰিখনত লাগি নাহে। যদি ভিতৰৰ পৰা লাগি আহে তেতিয়াহ'লে সিজা নাই, হোৱা নাই। এতিয়া মোৰ লাগি অহা নাই, মোৰ কেকটো হৈ গৈছে। এতিয়া মই গেছটো বন্ধ কৰি দিম, বন্ধ কৰি দিছোঁ গেছটো। এতিয়া মোৰ কেক ৰেডি, আপোনালোকে চাওক, এয়া কেক ৰেডি। কেকটো দেখিবলৈ ধুনীয়া হৈছে, ভাল লাগিছে কেকটো চাবলৈ, আৰু বিৰাট স্মুথ হৈছে কেকটো। চাওক, পুৰা ধুনীয়াকৈ ফুলি আহিছে কেকটো, পুৰা স্মুথ হৈছে কেক। ইয়া দেখিছে নহয়, আপোনালোকে তেনেকৈ বনাই ল'ব। তো মোৰ ভিডিঅ'টো এইখিনে। আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। আৰু যদি মোৰ চেনেলত নতুন হয় তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আৰু কাষতে থকা বেল আইকনটো দবাই দিব, তেতিয়াহে মোৰ ন'টিফিকেশ্যনটো আপোনালোকে আগতীয়াকৈ পাই যায়। তেনেহ'লে আজিলৈ বাই বাই।